Good evening, Kumaksudu. Asalde ami hotat life ahani sna hoy Guwahati pra life aile amar bohut problem hoy jay jehetu sob azori kori life ahibologia hoy yate life koi hula kane amar bikhekoi beshi thai nai ase kintu manu ahi thage kane olop okhubida hoy ekdom gute sob alohi dulohi sob azori koi hi ami life ahu aru amar jitu pator amai jitu ami wholesale koribole goi asu aru he pator amar kankan dhemaji silk ukum mane ghor jitu ami eta wholesale ek taikhor pra completely koribolu gaisu eta ami almost wholesale hoye gol kintu ek taikhor pra ami ekdom separately amar jikhon biponi existing iti ase tar next room ami banai asu je kola haja kori ase dekhi paise tat amar mane kankan dhemaji silk ukumot amar separately gute a to z gute khini pator ধুতির পৰা ধৰি আদি কৰি কুটাৰ পৰা ধৰি সকলোখিনি হৰু হৰু বস্তু লৈকে আপোনালোকৰ এভেলেবল হ'ব তাৰ অকল পাট থাকিব এখানে আমাৰ মেইন ধেমাজিৰ মেইন দোকানৰ পৰা পাট আমি সেপৰেট কৰি দিম আৰু সেপৰেট কৰিলে ধৰক আমি বহুত ভেৰাইটি থ'ব পাৰিম ইয়াত অকণমান অলপ ঠেকটো খল পাটৰ কাৰণে সেইটো কাৰণে আমি ভাবিছোঁ অকণমান সেপৰেট কৰি দিওঁ আৰু আহল বহল হ'ব আৰু আপোনালোকে বহুত মিনিমাম ধুনীয়া প্ৰাইচত আমাৰ কাংকান ধেমাজি চিল্ক কুকুমৰ পৰা ল'ব পাৰিব এইটো হৈছে কইনাৰ ছেকেণ্ড ছেট আৰু ফিক্স প্ৰাইচ থাকিব প্লাস যিসকলে অনলাইন লয় কিন্তু 150 টকা বা 180 200 ইন বিটুইন তেনেকে হোলসেল শিপিং চার্জ দিব লাগিব এইটো হবো 6200 টকা বহুত রিজনেবল প্রাইজত দিয়া হৈছে আৰু এটো আমাৰ হোলসেল রেটি হবো আৰু এইজোৰ হৈছে কিমান আৰু এইজোৰ হৈছে খুব ধুনিয়া কয়নাৰ যেটো আমি 3 নম্বৰ সেট বুলি কও ইয়েলো কালৰ খুবেই ধুনিয়া সাদখন হবো কেসাপাত মেখলাখন বহুত হেভি 13000 কিমান 13500 টকাত এইজোৰা লব পাৰিব খুবেই ধুনিয়া আৰু রিজনেবল প্রাইসে হয় 13500 টাকার যখন আগত অকমান দামত লৈছিলে কিন্তু বেয়া চেয়া নাপাব দেই কাজা নকৰিব কিন্তু প্লিজ এইটো আমি পাটৰ হোলসেলটো আমি অল অফ এ সাডেনে চিন্তা কৰিছোঁ কিয়নো বহুতক সহায় কৰিবলৈ মন যায় কিন্তু মোৰো ইমান হেৰি নহয় ফ্ৰিকেটো দিব নোৱাৰি কিন্তু তাৰ মাজতে মই আপোনালোকক ভাবিলোঁ যে হোলসেলত দিম যিসকলৰ বিয়াৰ বজাৰ আছে উইদিন 50,000ৰ ভিতৰতে গোটেইখিনি আপোনালোকৰ হয়তো পাঁচ চাৰি পাঁচযোৰ যোৰা তেনেকৈ আহি যাব আৰু 10,000 ভিতৰতো বহুত ধুনীয়া ধুনীয়া কাপোৰ আপোনালোকে পাব এইযোৰ কিমান বাৰ হাজাৰ আৰু এইযোৰ ইমান ধুনীয়া কাপোৰযোৰ যে আপোনালোকে 12,000 টকাত পাব আপোনাৰ কালেকশ্যন অৱশ্যে থেংক ইউ বাইদেউ মেখেলাখন চাওক বহুত ধুনীয়া মানে ফটোতকৈ বহুত বেছি ঘূন ধুনীয়া 12,000 টকাত ল'ব পাৰিব মোক টেগটো কৈ দিব লাগিব এই 12,000 কোনটো 12,000 ন এইযোৰ হৈছে খুব ধুনীয়া চাওক এইযোৰ চাগে কইনাৰ আমাৰ 3 নম্বৰ ছেট বুলি আমি যিটো কওঁ আমাৰ 3 নম্বৰ যোৰাৰ আৰু এইবোৰ গোটেইখিনি আমাৰ কাংকান ধেমাজি গুৱাহাটী ডিব্ৰুগড় আৰু ধেমাজিত আমাৰ তিনিখন বিপণীতে আপোনালোকে হোলচেলত ল'ব পাৰিব গোটেইখিনি আমাৰ পাটৰ ছেকশ্যন আমি কমপ্লিটলি হোলচেল কৰি দিলোঁ আৰু এইযোৰ ল'ব পাৰিব কিমান 13,000 12,000 চৰি 12,000 খুবেই ধুনীয়া মেখেলাখন খুব হেভি যদি পচন্দ কৰিছে তুমি এইফালে পেলাব লাগিব চাগে দেই আৰু এইযোৰ হৈছে খুব ধুনীয়া মোৰ কাণৰ ওচৰত এজনী আছে 12,000 ক'বলৈ মই এতিয়া কি হৈছে হোলচেল কৰাৰ পাছত ৰেটটো মানে অকণমান চিন্তা কৰিবলগীয়া হয় কিয় ফিক্স প্ৰাইচ যাতে 1 টকাও বেছি নহয় 1 টকাও কম নহয় আৰু এইযোৰো খুব ধুনীয়া আপোনালোকে ল'ব পাৰিব 12,000 আপোনাৰ পৰা অনলাইন পাটৰ কাপোৰ লৈছিলোঁ ইটছ ৰিয়েলি গুড কোৱালিটি থেংক ইউ আৰু আমাৰ প্ৰত্যেকযোৰ কাপোৰতে লেব টেষ্টেড থাকিব এইযোৰো 12,000 11,450 টকা মই এইযোৰ কেনেকৈ কমতি হ'ল এইযোৰ হৈছে 11,450 টকা বহুত ধুনীয়া ৰেটত পাইছে কিন্তু আপোনালোকে আৰু আমাৰ এপ্ৰিলৰ 1 তাৰিখ যিটো যোৱা বছৰ আমি 2023 চনৰ এপ্ৰিলৰ 1 তাৰিখে এইটো কি হয় কিমান দাম একে 11,450 টকা এইযোৰ যে খুব ধুনীয়া একে 11,450 টকা বহুতেই ধুনীয়া আৰু যিমান পাৰে মই চেষ্টা কৰিম আপোনালোকক ভাল ৰেটত দিবলৈ হয়তো সকলোকে সন্তুষ্ট কৰিব নোৱাৰিব পাৰোঁ তথাপিও চেষ্টা এটা কৰি চাম 11,450 টকা চিলনী তিলনী একো নাথাকিব চিলনী হ'লে এক্সট্ৰা মানে ইয়াৰ গুৱাহাটীটো চিলনী নহয়েই আৰু আমাৰ বহুত হিউজ কোৱান্টিটিত বহুত ভেৰাইটিত আপোনালোকে পাব আমাৰ হোলচেল বিপণী এইযোৰ একে আৰু এইযোৰ হৈছে পিয়ৰ পাটৰ খুবেই ধুনীয়া এইবোৰ গোটেইখিনি কইনাৰ 3 নম্বৰ যোৰা মেখেলাখন চাওক খুব ধুনীয়া 11,450 টকা আৰু ইয়াৰ লগত কিন্তু আপোনালোকে শ্বিপিং 150 টকা বা 180 টকা তেনেকৈ দিব লাগিব আৰু এইযোৰ যে বহুত বেছিয়ে ধুনীয়া এখন হৈছে চাদৰখন কেঁচা পাটৰ মেখেলাখন হ'ব পাটৰ আৰু চাদৰখনতকৈও মেখেলাখন অলপমান হেভি ধুনীয়া বহুত ধুনীয়া যোৰা এইবোৰ গোটেইখিনি ইউনিক পিচ আৰু আমাৰ কাংকানৰ বিপণীত পুৰণা বুলি পাটৰ তেনেকৈ আপোনালোকে নাপাব গোটেইখিনি নতুন ষ্টকতে দেখা পাব 11,450 টকা এইটো কেনেকুৱা কেমটো আৰু এইযোৰ হৈছে খুব ধুনীয়া চাদৰখন কেঁচা পাটৰ মেখেলাখন পাটৰ
I will tell you about the same thing. That is completely wholesale rate of Pabo. And yet, basically, benefit of our Zihokol retail customer. Technically, basically, benefit of Zihokol wholesale, we create Korea, Korea, Silicon to Okuman, Technical, and Hotel problem over it. Our Azure is a pure pattern. Our Azure of Nago wholesale at Hibo, Atheza Atco, Possistoka. Atheza Atco, Possistoka at Hibo. Azure is a cook junior white or Bohut, Moram Legacy, Kiman, Atheza Atco, Possistoka. I women come common in this city. Zinta like is a Adesa at co possessed the Cayman to Niagabuzu. Saga, Sinta Gubuloga has about a moyas of Kaibusuke into me taking wholesale coiluze here. I can opine is it? Doses I can a boy. আৰু এজুৰ হৈছে খুব ধুনিয়া সাদখন কেসা পাটৰ আৰু কালৰ কম্বিনেশন খুব ধুনিয়া কিন্তু ৰেডত সিলভাৰ হদাই ধুনিয়া জিওকল আমাক ইতিয়া চাব পৰনে আপোনালোকে ইউটিউবতো চাব পাৰিব কিমান কলি 10190 আপোনালোকে প্লিজ স্ক্রিনশট লওঁতে অকমান মানে বাৰু দেখালে হ'ব আমাৰ এনে তাত উলাবই প্ৰাইছ 10150 টকা আৰু এজুৰ হৈছে কটনুনি এজু লব পাৰিব 2150 টকা ৰেডি টু ওয়েৰ না থাকিব আৰু এজু হৈছে কটনুনি খুব ধুনিয়া এজু কিন্তু লব পাৰিব 2200 টকা আৰু আপোনালোকে যদি কিবা ভাল পাইছে এবো গুটেখিনি কাপোৰ আমি কিন্তু গুৱাহাটী বিপণীৰ পৰা দেখাই আছো আমাৰ গুৱাহাটী বিপণীখন হৈছে বেলটোলাৰ ওয়ারলেস কেপছিজ অপজিট ট্রিনিটি স্কোয়ার আপোনালোক যদি সময় সুবিধা পায় এনে কাপোৰ সাবলৈকে আহিব আমাৰ 1 তাৰিখে যেটো আমাৰ আৰম্ভ হ'ব ইয়াতে আমাৰ যিখন কাংকান বিপণী এক্সিষ্টিং যিখন আছে তাৰ লগতে নেক্সট ৰুমত আমি বনাই আছো 2150 টকা আৰু এজুৰ যে খুব ধুনিয়া কটনুনি খুবেই ধুনিয়া ধুনিয়া 2200 টকাত লব পাৰিব ৰেডি টু ওয়েৰ নকৰাকৈ মেখলাখনো সব খুব ধুনিয়া 2200 টকা আৰু আমাৰ গুৱাহাটী নম্বৰ হৈছে 9101146547 মই সাগে ধেমাজি নম্বৰটোৱে লিখি পালোঁ নেকি ঠিকনা নাই কিন্তু আমাৰ গুৱাহাটী নম্বৰ হৈছে 9101146547ত এজুৰ 2150 টকাত লব পাৰিব আৰু পাটৰ ক্ষেত্ৰত আপোনালোকে এনে নিজেও কেলকুলেশ্যন কৰি চাব ৰেটটো কেনেকৈ হৈছে ভাল ৰেটত দিবলৈ মই সদায় চেষ্টা কৰিছোঁ আৰু সদায় চেষ্টা কৰি থাকিম 2150 টকাত ল'ব পাৰিব এজোৰ হৈছে কটন নুনি গেৰো আৰু এই কটন নুনি গেৰো ধুনীয়া যোৰা ল'ব পাৰিব 2350 টকাত ৰেডি টু ওয়েৰ নাথাকিব 2350 টকাত ৰেডি টু ওয়েৰ নাথাকিব যদি ভাল পাইছে স্ক্ৰীনশ্বট লৈ আমাক যোগাযোগ কৰিব পাৰে এজোৰ হ'ব 2150 টকা ৰেডি টু ওয়েৰ থাকিব 2150 টকাত ৰেডি টু ওয়েৰ থাকিব ৰেডি টু ওয়েৰ নাথাকিব লাইভ কৰোঁতে কিবা কিবি কথা চিন্তা কৰিব নোৱাৰি আৰু এযোৰ হৈছে খুব ধুনীয়া কটন নুনি ইয়াৰ দাম হ'ব 2200 টকা ব্লেকত কিন্তু এই অকল ছিংগল পিচ 2200 টকাত ল'ব পাৰিব আৰু আপোনালোক গুৱাহাটী আশে পাশে থাকিলে নিজে আহিও ল'ব পাৰিব কিমান এযোৰ হৈছে পিয়'ৰ পাটৰ আৰু আমাৰ প্ৰত্যেকযোৰ কাপোৰতে লেব টেষ্টেড থাকিব আৰু এইযোৰ ল'ব পাৰিব 8825 টকাত ৰেডি টু ওয়েৰ নাথাকিব বেষ্ট কোৱালিটিৰ পাটৰ কাপোৰ আপোনাৰ কংগ্ৰেচুলেশ্যনছ টু ইয়ৰ নিউ ব্ৰাঞ্চ বনানী চৌধুৰী বাইদেউ আপুনি আহিব লাগিব আপুনি আমাক বহুত 2017-18ৰ পৰা আপুনি আমাক বহুত হেৰি দিছে মেকআপ দিছে বুলি ক'ম বহুত মৰম দিছে আৰু এইযোৰ হৈছে খুব ধুনীয়া হোৱাইটত একে ইমান কম কমত দি দিছকে মোৰে চিন্তা লাগি গৈছে পাই এতিয়া কি হ'ব আৰু এইযোৰ হৈছে খুব ধুনীয়া 8825 টকা
Suppose of Noga and Gata said Lola as a coposestoka, a co third said Lola, Kufumbo within 35,000 by 40,000 or Peter, Apollo Hongo Hokulu, past number, past Zur Kapure Ulizabo. More best reasonable price of Dibola Hodai Sestakuri, a Rizuru Hobo, Athesar at coposestoka, Athesar at coposestoka, Amar Biponicon, April or Ectai, Duhazar Subis. তাইখে আমাৰ যেটো আৰম্ভ কৰিব গৈছো আমি দিনৰ 10টা বজাত আৰু এই 10টা বজাত মই সৰি আমাৰ খুব আৰম্ভনি কৰিবলে মই বিখে কিবা কাকু মাত নাই মই ভাবিছো আমাৰ জি হকলে পাটৰ বনি দুগৰাকী মান বা তিনি গৰাকী ধেমাজি পৰা আহিব হিহতে এবাৰ আমাৰ পাটৰ বিপণীখন ইনগ্ৰেশন কৰিব আৰু হিহতে ইমান বৈছে কষ্ট কৰিছে কাংকানৰ কাৰণে হেকেনে ভাবিছো তেখেত সকলোকো অকমান সুবিধা দিয়াটো ভাল আৰু মোৰ মনো ভাল লাগিব মই তাত নিজৰ এটা মানে মনৰ এটা স্যাটিসফেকচন পাম আৰু এইজুৰ হৈছে 8825 টকাত লব পাৰিব মই আপোনালোকক ডেমো এটা দেখাইছো যে আপোনালোকে কিমান কমত আমাৰ বিপণীৰ পৰা লব পাৰিব হোলসেলত আৰু এইজুৰ একে নেকি 8825 টকা এইজুৰ লব পাৰিব 8825 টকাত No hazard in go. Our Ezu is a cooked tunia heavy. Ezu Labo Paribo, no hazard, Tiniko, Ponsastoka, 9,350 rupees. Our Halval main set, second set of Noloki, Bohutunia, reasonable resort, retort Pabo. Our Ezu cooked Ezukimano, no hazard, Tiniko, Ponsastoka, Mar Kapurte, take to Tagibo, fixed by Sobo, no hazard, Tiniko, Ponsastoka. খুবই ধুনিয়া কিন্তু পাটৰ কাপোৰবোৰ ভাল লাগিছে ধন্যবাদ বাইদেউ আৰু যদি ভাল পাইছে প্লিজ শেয়ার কৰিবল ন পঢ়িব আৰু এজু কিমান আছে 8825 আৰু এজু হৈছে পিয়ৰ পাটৰ আৰু প্ৰত্যেকজন কাপোৰৰ ল্যাবৰেটৰী টেষ্টত থাকিব 8825 টকাত ল'ব পাৰিব 8825 টকা এজু হ'ব 8825 টকা মুগা দেখাব নেকি বাইদেউ আজি মৰমে চুটিৰ ভিতৰত আজি সাকে মুগা নে দেখাও আমাৰ ইয়াত একেদিন অলপ বহুত দেৰি লৈকে আমাৰ হেৰি থাকা হৈছে যে দোকানত সেইকাৰণে আজি পাটটো আপোনালোকক খালি মই এটা ডেমো দেখাইছো যে আপোনালোকে কিমান কমত আমাৰ এতিয়া আমাৰ যেটো কাংকান ধেমাজি সিল্ক উকুমৰ হোলসেল সিল্ক উকুমৰ পৰা কিমান ৰিজনেবল প্ৰাইজত পাব এটো কিমান হৈছে 9875 টকা 9875 rupees ল'ব পাৰিব সাধাখন কেসা পাটৰ মেখলাখন পাটৰ হলো খুব হেভি ধুনিয়া আৰু এজু হৈছে কটনুনি 2150 টকাত ল'ব পাৰিব এই হত জুনে দা ভাত বনোৱা পাল জাগে আমি হেই কৈ জাপিম 2150 টকা মই আকৌ ভাত খাও দেই 2150 টকা ল'ব পাৰিব খুবেই ধুনিয়া আৰু এজু হৈছে খুব ধুনিয়া কটনুনি এজুৰ কিন্তু আপোনালোকে ল'ব পাৰিব 2150 টকা আৰু এজু আপোনালোকে যদি ভাবিছে মা হতক বা কাবা খুৰি হতক গিফট কৰিম বুলি ধুনিয়া জুৰা আৰু মই বৰ্তমান লাইফ আহি আছো গুৱাহাটীৰ পৰা আৰু এইকেইদিন মই গুৱাহাটীত থাকিম যেতিয়া 1 তাৰিখে আমাৰ ওপেনিং আছে 25 তাৰিখে পূজা দিব লাগিব আৰু এই ওপেনিংৰ কাৰণে ধৰক নিজে ইটো ইটো ডিজাইন চিজাইন অকণমান ভিতৰৰ ইণ্টেৰিয়ৰ নিজে গাইড কৰি আছো আৰু এইজুৰ হৈছে খুব ধুনিয়া 2150 টকা বিহুৰ আগত ধেমাজিৰ বিপণীলৈ যাম বা টছ মেখেলা চাদৰ ল'বলৈ মষ্ট ৱেলকাম ইয়াতো আহিব পাৰা ধেমাজিতো যাব পাৰা ডিব্ৰুগড়তো আৰু এইজু হৈছে খুব ধুনীয়া 2200 ৰুপিছ ৰেডি টু ৱেৰ নকৰাকৈ এইজু হৈছে খুব ধুনীয়া এতিয়া পাটৰ জিকেজু দেখালো আমাৰ দেখা জাপিবলৈ এঘণ্টা মানে প্ৰায় লাগিব এইজু হৈছে 2150 টকা খুবেই ধুনীয়া একেজু আপোনালোকে ল'ব পাৰে মেম নুনি চাদৰ এখন দেখাবচোন আজি চাগে দেখুৱাব নোৱাৰিম একেজনী ভোকে লাগিছেগৈ চাগে 2150 টকা সেইকাৰণে অকণমান ইয়াত দেখাব পাৰিলে মানে ভাল লাগে বহুত ষ্টক আছে কিন্তু লাইভ কৰিবলৈ জেগা নাই সেইটো অলপ অসুবিধা হৈছে তথাপি আমি এতিয়া নতুন বিপণীখনত লাইভ কৰিবলৈ কাৰণে জেগা একডোখৰ বনাম বুলি ভাবিছোঁ আৰু এইযোৰ কটন গেৰ নেকি নহয় ন এইযোৰ হৈছে কটনুনি গেৰ নহয় কিন্তু এইযোৰ ল'ব পাৰিব 2150 টকাত আৰু আমাৰ আজি সন্ধিয়া লাইভ ইয়াতে সামৰিলোঁ শুভৰাত্ৰি আকৌ লগ পাম অহা কাইলৈ আৰু আপোনালোক এপ্ৰিলৰ 1 তাৰিখে প্লিজ যদিও কাপোৰ নিকিনেও কথা নাই এনেই চাবলৈকে আহিব আমাৰ কাংকান ধেমাজি চিল্ক উকুমত কি কি ভেৰাইটি পাব বা কেনেকৈ ৰেট হ'ব ৰিজনেবল প্ৰাইচ হ'বনে নহ'ব আপোনালোকে চাবলৈ আহিব যিসকল মহিলা আজৰি থাকে আৰু আজি ইণ্ডিয়া লাইভ ইয়াতে সামৰিলোঁ শুভৰাত্ৰি আকৌ লগ পাম অহা কাইলৈ